সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ, যিবিলাক পদৰ বাবে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা সকলো ষ্টুডেণ্টেই আবেদন কৰিব পাৰিব। পদসমূহ কি আৰু কেতিয়াৰ পৰা অনলাইন হ'ব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। গভৰ্ণমেণ্ট অফ আছাম, আছাম ছ'চাইটি ফৰ ছ'চিয়েল অডিট, কমিছনাৰ অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, recruitment for various contractual position at state, district and block level under Assam Society for Social Audit. Assam Society for Social Auditor অধীনত state level, district level আৰু block levelত কিছুমান পদ খালী আছে, যিবিলাক পদ contractual হয়। Online application are invited from the intending eligible candidates who are citizens of India for filling up the following vacancies under Assam Society for Social Audit. First post হ'ল Social Development Specialist. ইয়াত পদ আছে এটা MA in Sociology or Economics or Master of Social Work. Minimum 5 years of post qualification working experience in the field of social audit and rights of the poor. Preference will be given to those work experience on social audits accountability related issues. Remunerationৰ পৰিমাণ হ'ল 50,000 আৰু maximum age 45 years হ'ব লাগিব। Engagement ইয়াত 11 মাহৰ বাবে দিয়া হ'ব। নেক্সট আহিলে ষ্টেট অডিট এক্সপাৰ্ট। ষ্টেট অডিট এক্সপাৰ্টৰ 4টা পদ আছে। MA in Sociology, Economics or Master of Social Work আৰু 3 বছৰীয়া এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব 3 বছৰীয়া। ইয়াত 40,000 টকা ৰিমুনাৰেশ্যন হয়। মেক্সিমাম এজ 40 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। 11 মাহৰ কাৰণে ইনিচিয়েলি এনগেজ কৰা হ'ব। নেক্সট ডিষ্ট্ৰিক্ট ৰিচোৰ্চ পাৰ্চন। ডিষ্ট্ৰিক্ট ৰিচোৰ্চ পাৰ্চনৰ 5টা পদ। ইয়াতো MA in Sociology বা Economics বা Master of Social Work 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 30,000 ৰিমুনাৰেশ্যন আৰু মেক্সিমাম এজ 38ৰ ভিতৰত হ'ব লাগিব। এনগেজমেণ্ট প্ৰথমতে 11 মাহৰ কাৰণে দিয়া হ'ব, মানে ডিষ্ট্ৰিক্ট ৱাইজ প্লেচমেণ্ট হ'ব। নেক্সট IT স্পেচিয়েলিষ্টৰ এটা পদ আছে BE BTech ইন কম্পিউটাৰ চায়েন্স ইনফৰমেশ্যন টেকন'লজি অৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন কম্পিউটাৰ এপ্লিকেশ্যন ছফ্টৱেৰ এণ্ড ডাটাবেছ ডেভেলপমেণ্ট, এইবোৰৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। দৰমহা ৰেমুনাৰেশ্যন 30,000 আৰু 38 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। এনগেজমেণ্ট 11 মাহৰ বাবে। নেক্সট আহিলে একাউণ্টেণ্ট কাম অফিচ এছিষ্টেণ্ট। ইয়াত এটা পদ আছে। কমাৰ্চৰ গ্ৰেজুৱেটটো হ'লে এপ্লাই কৰিব পাৰিব, লগতে ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। 20,000 টকা দৰমহা হয়। নেক্সট এজ 38ৰ ভিতৰত হ'ব লাগিব। এনগেজমেণ্ট 11 মাহৰ বাবে। নেক্সট ব্লক ৰিচোৰ্চ পাৰ্চন। ইয়াত 36টা পদ আছে। গ্ৰেজুৱেট হ'লে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিবা। মিনিমাম 1 year এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং ইন এনি গভ ডিপাৰ্টমেণ্ট অৰ্গেনাইজেশ্যন অৰ ৰেপুটেড চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন ৱৰ্কিং ইন আছাম। দৰমহা পৰিমাণ হ'ল 12,000 টকা আৰু ইয়াত প্লাছ TA DA দিয়া হ'ব। 38 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। এবছৰৰ বাবে ইনিচিয়েলি এনগেজমেণ্ট দিয়া হ'ব। এই পদসমূহৰ এপইণ্টমেণ্টৰ লোকেশ্যনবিলাক তোমালোকে চোৱা। বাক্সা, চাৰিং, কাছাৰ, চৰাইদেউ, ডিমা হাছাও, মাজুলী, কাৰ্বি আংলং, কোকৰাঝাৰ, চাউথ চালমাৰা, মানকাছাৰ, তামুলপুৰ, শিৱসাগৰ, এইখিনি ডিষ্ট্ৰিক্টত এপইণ্টমেণ্ট হ'ব। যদি তোমালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব বিচাৰিছা, তেতিয়াহ'লে https://asfa.gemtechnoinnovation.com এই ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবৰ বাবে প্ৰয়োজনীয় নথিপত্ৰখিনি চাই লোৱা। এই লেটেষ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, এডমিট কাৰ্ড, চাৰ্টিফিকেট অফ SSLC এক্সামিনেশ্যন, কোৱালিফাইং এক্সামিনেশ্যন চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, স্কেন ছিগনেচাৰ আৰু কাষ্ট চাৰ্টিফিকেট ইন কেছ অফ ৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেট। অনলাইন যিহেতু 12-8 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু 27-8 তাৰিখে লাষ্ট ডেট। মোড অফ চিলেকশ্যন তোমালোকে চাই লোৱা। দেয়াৰ শ্বেল বি 2 ফেজ ইন চিলেকশ্যন প্ৰচেছ। ফেজ 1ৰ ৰিটেন এক্সাম হ'ব, অবজেক্টিভ টাইপৰ কুৱেশ্যন থাকিব। চিলেবাছটো তোমালোকে চাই লোৱা। ছাবজেক্ট নলেজৰ ওপৰত থাকিব 50 মাৰ্কছ, জেনেৰেল নলেজ 25 আৰু জেনেৰেল ইংলিছত থাকিব 25। ইয়াতে প্ৰতিটো পোষ্টৰ বাবে 3জনকৈ কেণ্ডিডেট চিলেকশ্যন কৰা হ'ব। শ্বৰ্ট লিষ্টেড কেণ্ডিডেটসকলক পাৰ্চনেল ইণ্টাৰভিউৰ বাবে
মতা হ'ব আৰু পৰীক্ষা অনুষ্ঠিত হ'ব গুৱাহাটীত। পাৰ্চনেল ইণ্টাৰভিউৰ বাবে মাৰ্কছ থাকিব 20। ছ'চিয়েল অডিট সম্পৰ্কত যদি তোমালোকৰ যিকোনো ধৰণৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।